জগন্নাথ গুল উৰ্মিলাৰ পুৰুষ বন্ধুসকলে এই ঘটনাটোলৈ বৰ বেছি মৌন ভাৱেৰে অধ্যাপক ঠাকুৰে মাত্ৰ প্ৰশ্ন কৰিছিল, তুমি শেষলৈ কি কৰিলাহেঁতেন? আৰু অলপ দূৰলৈ চকু মেলি চোৱা, লাহে লাহে সি ডাঙৰ হ'লহেঁতেন, এদিন সি যুৱক হ'লহেঁতেন, তাৰপিছত? এই প্ৰশ্নটোৰ সৈতে মুখামুখি হৈ উৰ্মিলাও কিংকৰ্তব্য বিমূঢ় হৈ পৰিল। এৰা, শেষলৈ তেতিয়াহ'লে কি কৰিলাহেঁতেন? ৰূপচন্দ্ৰ এক প্ৰকাৰ বিদ্ৰোপ কৰাৰ দৰে ক'লে, তুমি মজাক কৰা ফ্লৰত থকা মানুহ শ্লামৰ ভয়াৱহতাৰ কথা কি বুজিবা? শুনা, জনকপুৰী, টাৰ্কমেন গেট ইত্যাদিৰ শ্লামত ঘূৰি ফুৰোঁতে মোৰ জোতাৰ চোল ক্ষয় গৈ একাকাৰ হৈ গ'ল। মই চব কথা ভালদৰে জানো, শ্লাম বৰ ভয়াৱহ বস্তু। তদুপৰি সেই ঠাইৰ পৰা বুটলি অনা ল'ৰা অসহায় হৈ উৰ্মিলাই সকলোৰে কথা শুনিলে, সঁচা কথা। কিন্তু মনে মনে ভাবিলে, দিল্লীৰ ৰুক্ষ বাতাৱৰণৰ মাজত থাকি ৰূপচন্দ্ৰই মহানগৰৰ কৰ্কশতাক আঁকোৱালি লৈছে। এই বাতাৱৰণে যেতিয়া সৎকাৰ 90 জন মানুহক সামৰি ল'ব পাৰিছে, এওঁলোক কিয় থাকি যাব? জগন্নাথ যোৱাৰ পিছত এক অন্য ধৰণৰ নিঃসংগতা অনুভৱ কৰিলে উৰ্মিলাই। এই নিঃসংগতাৰ কথা পাহৰিবলৈ তাই চেণ্ট্ৰেল লাইব্ৰেৰীত সৰহ সময় কটাবলৈ আৰম্ভ কৰিলে। তাইৰ সহকৰ্মী দুজনমানে এদিন তাইক সোঁৱৰাই দিলে, তোমাৰ প্ৰৱেশন পিৰিয়ড শেষ হৈ আহিছে, ডিপাৰ্টমেণ্টৰ হেডক লগ ধৰি কথা বতৰা হোৱা উচিত। এদিন উৰ্মিলাই ডিপাৰ্টমেণ্টৰ হেডগৰাকীক লগ ধৰিলে। ফাইলৰ পাহাৰীটিৰ পৰা মূৰ তুলি চাই ডিপাৰ্টমেণ্টৰ হেডে প্ৰশ্ন কৰিলে, তুমি উৰ্মিলা ভট্টাচাৰ্য, ডিপাৰ্টমেণ্টৰ ছেমিনাৰবোৰত কেতিয়াবা ভাগ লৈছানে? বহুতবাৰ ছাৰ, বহুতবাৰ। কপাললৈ চকু তুলি হেডে তাইৰ মুখলৈ চালে, যেন বিশ্বাসেই কৰিব নোখোজিলে। কি কাম কৰি আছা এতিয়া? ৰাম সাহিত্যত নাৰী, এইবোৰ কাম বহুতেই কৰিছে, বহুতেই কৰিছে, সঁচা কথা। প্ৰত্যেকৰে নিজৰ নিজৰ ক'বলগীয়া কথা আছে। তদুপৰি সেই সময়ত ভাৰতবৰ্ষত নাৰীৰ ওপৰত হোৱা কদৰ্য নিৰ্যাতনৰ উদাহৰণ পৃথিৱীৰ। আৰু হেডে কিছুমান নতুন ফাইল উলিয়াই ল'লে। তাই বাৰু সৰহ সময় তাত বহি থকা নিৰৰ্থক বুলি ভাবিলে। এটা সময়ত তাই বাহিৰলৈ ওলাই আহিল। ডিচেম্বৰ মাহ, ধূলিৰে ধূসৰিত দিল্লীৰ ৰাজপথ, প্ৰধান আলিত থিয় হ'ল তাই। ভাৱ হ'ল হাত ভৰিবোৰ যেন শুকাই কৰ্কশ হৈ গৈছে, অথচ সৌসিদিনালৈ নানা ধৰণৰ প্ৰসাধন সামগ্ৰীৰে নিজকে সজাই পৰাই ৰখাত কত যে যত্ন নাছিল তাইৰ। ক'ত গ'ল সেই আগ্ৰহ, সেই সৌন্দৰ্যবোধ? অসংলগ্ন সাজপাৰ, পুৰণা জোতা, ৰুক্ষ মূৰৰ চুলি, লাহে লাহে যেন নিজৰ ওচৰত নিজেই অচিনাকি হৈ আহিছে। এৰা, ক'লৈ যাব এই মুহূৰ্তত, ক'লৈ যাব তাই? লাহে লাহে তাই ওখলাৰ বাস্তৱেজৰ পিনে আগবাঢ়ি গ'ল। ভিৰৰ মাজত বহি উৰ্মিলাৰ ভাৱ হ'ল তাই একক, তাই ভয় লগা ধৰণে নিঃসংগ। অহৰহ তাইৰ কাণত মাত্ৰ এটা কথাই যেন প্ৰতিধ্বনিত হয়, এৰা, জগন্নাথে কৈছিল, যুগে জুপুৰীত বাস কৰা সেই বেয়া তিৰোতাবোৰৰ সৈতে তাইৰ কোনো পাৰ্থক্য নাই। চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েটত বাছ সলনি কৰাৰ সময়তো উৰ্মিলা নিজকে বলীয়া মানুহৰ দৰে লাগিল। কিহৰ এই উষ্মা? তাই যেতিয়া শিশু আছিল, দেউতাকে তাইক ৰাস্তা পাৰ হ'ব দিবলৈ ভয় কৰিছিল, আৰু আজি, আৰু আজি কত যে ৰাস্তা তাই পাৰ হোৱা নাই। নিঃসংগ তাই দুৰাৰোগ্য ৰোগৰ দৰে অহৰহ তাইক অনুসৰণ কৰি আহিছে। নাম ঠিকনা তাইৰ ভেনিটি বেগতে আছিল। এটা সময়ত তাই ওখলাৰ সেই অবৰ্ণনীয় শ্লাম সাম্ৰাজ্যত ভৰি দিলে। ভূত প্ৰেতৰ দৰে লগা দল এটা সময়ত তাইক বেৰি ধৰিলে। সেইটো এনে এটা সময় আছিল যি সময়ত পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি শ্লামত টহল দি ফুৰা মানুহবোৰক শ্লামবাসীয়ে চোৰাংচ বুলি ভাবিবলৈ বাধ্য হৈছিল। টাৰ্কমেন গেট আৰু ওখলাৰ শ্লামত বাস কৰা এই চালচিগা ভিকহুহঁতে মূৰৰ ওপৰৰ ছালখন জোৱাৰ ভয়ত পেপুৱা লাগি আছিল। এটা সময়ত এজন নিশকতীয়া বৃদ্ধই নি উৰ্মিলাক এখন কাঠৰ দুৱাৰৰ ওচৰত থিয় কৰাই দিলে। বুঢ়া ভিতৰলৈ সোমাই গ'ল, আৰু কিছু সময়ৰ পিছত তিৰোতা এজনীৰ লগত লৈ বাহিৰলৈ ওলাই আহিল। উৰ্মিলাৰ বুজিবলৈ বাকী নাথাকিল সেইজনী জগন্নাথৰ মাক। গ্লানি আৰু লজ্জাই উৰ্মিলাক কিছু সময় যেন বিব্ৰত কৰি থলে, অথচ নিজেই তাই বুজি নাপালে কি কাৰণে আহিল এই গ্লানি। তাই ক'লে, আপুনি মোৰ ল'ৰাটো পঢ়াম বুলি নিছিল নহয়নে? ভিতৰলৈ যাবনে নে বাহিৰত এইদৰে থিয় হৈ থাকিব? উৰ্মিলাই ক'লে, নবহোঁ। সি আৰু আকৌ যাবনে? কেনেকৈ কওঁ সি যাবনে নাযায়? আপোনালোকে খোৱা শপত আৰু মদাহী মানুহে মদ খাই খোৱা শপতৰ মাজত কিবা পাৰ্থক্য আছেনে বাৰু? নিশকতীয়া বৃদ্ধই গলখেকাৰ মাৰি ক'লে, শপত খোৱাটো এইসকল লোকৰ বিলাসহে। বহুত তিতাকেহা অভিজ্ঞতাই বোধহয় মানুহজনীক ৰুক্ষ কৰি তুলিছিল। তদুপৰি
ল'ৰাটো এনেদৰে আঁতৰি অহাৰ পিছত কোনো প্ৰকাৰৰ ভাৱানুভূতি আৰু বাকী নাছিল। তাই ক'লে, ভিতৰত বহিবলৈ দিবৰো কোনো ব্যৱস্থা নাই। উৰ্মিলাই ব্যস্ত হৈ ক'লে, জানো তোমালোকৰ বৰ্তমানৰ অৱস্থা বৰ বেয়া, ল'ৰাহঁতৰ বাপেকো বোধহয় উভতি অহা নাই। শাৰীৰ আচলটো চকুৰ ওচৰলৈ নিব খুজি তাই ক'লে, আপোনাৰ ওচৰৰ পৰা অহাৰ পিছত সি যোগ্যী জুপুৰীৰ অসৎ ল'ৰাবোৰৰ সংগ ল'লে। এই উৎচেপিলে গাখীৰ ওলোৱা ল'ৰাটোৱে কয়, পৃথিৱীৰ হেনো চব মানুহেই বেয়া, যিবোৰক ভাল মানুহ বুলি কোৱা হয় সেইবোৰেও অভিনয়হে কৰি গৈছে মাত্ৰ। দূৰৈৰ এক বিশৃংখল দিগন্তত সূৰ্য অস্ত গ'ল। অখলাৰ এই শ্লামখণ্ডৰ তালিতা পলিমৰা জুপুৰিসমূহক এতিয়া কোনো এক মাৰাত্মক ধুমুহাই এৰি থৈ যোৱা ধ্বংস প্ৰায় ভূমি এক খণ্ডৰ দৰে দেখা গ'ল। এনেদৰেই বাহিৰতেই ৰৈ থাকিবনে? মই যাওঁ, সি যদি যাব খোজে পঠিয়াই দিবা। শুনা, তাৰ বাবে মোৰ ঘৰৰ দুৱাৰ সদায় খোলা থাকিব। তাৰপিছত উৰ্মিলাই মানুহজনীৰ চকুলৈ আঙুলিটোৱাই এক প্ৰকাৰ আৰ্তনাদ কৰি উঠিল। তাক মই পঢ়ুৱাম বুলিয়েই নিছিলোঁ, শপত খোৱা মোৰ বাবে কোনো ধৰণৰ বিলাসৰ কাম নাছিল। ডিচেম্বৰ মাহৰ সেই আবতৰীয়া বৰষুণ আৰম্ভ হ'ল। এদিন পুৱা উৰ্মিলাই দুৱাৰ খুলি দেখিলে দুৱাৰ মুখত জগন্নাথ থিয় হৈ আছে। যোৱা চাৰিটা মাহৰ ভিতৰত তাৰ বয়স যেন বহুত বাঢ়ি গৈছে। ৰুক্ষ চুলি, খহটা গাৰ ছাল, শতচিহ্ন সাজপাৰ, মুখত বিৰিৰ গোম। কিয় এনে অৱস্থা হ'ল তোৰ? সি কোনো উত্তৰ নিদিলে। তাৰ কাষলতিৰ তলৰ টোপোলাটো দেখি উৰ্মিলাৰ অৱশ্যে বুজিবলৈ বাকী নাথাকিল সি থাকিম বুলি আহিছে। কিন্তু এই হৰিজন বালকটি আৰু তাইৰ মাজত যি এখন প্ৰাচীৰৰ সৃষ্টি হৈছিল সেই প্ৰাচীৰ অৱশ্যে খহি জহি নগ'ল। বৰং এই প্ৰাচীৰে যেন চূণ তেল ঘঁহি আকৌ জাতিষ্কাৰ হৈ উঠিল। তেতিয়াহ'লে আকৌ পঢ়া শুনা কৰিম বুলিয়েই আহিলি? সি উত্তৰ নিদিলে। ইমান দিন ক'ত আছিলি? নিগমবোধ ঘাটত। বিজুলি এছাটিৰ দৰে এটা ভাৱনাই উৰ্মিলাৰ মনত ডকমকাই গ'ল। সেই নিগমবোধ ভাৰতবৰ্ষৰ একমাত্ৰ ঠাই য'ত সাত মনোজনৰ কাঠেৰে একোটা নৰদেহ পুৰি ছাই কৰি পেলোৱা হয়। এৰা ভাৰতবৰ্ষৰ সেই একমাত্ৰ ঠাই য'ত আধা পোৰা দেহ পানীত আৰু পেলাই দিব লগা নহয়। তাতেই জগন্নাথে থেৰুচিয়া ল'ৰা এজাকৰ লগত দিন অতিবাহিত কৰি আহিছে। উৰ্মিলাই অনুভৱ কৰিলে তাইৰ ডিঙিটো শুকাই যেন কাঠ হৈ গৈছে। কি কৰিব, খেদি দিব নেকি? নাই নাই, কোনোবা থাকক নিজৰ ওচৰত। এই নিৰ্মম চহৰত উৰ্মিলাই যেন কাকো চিনি নাপায়। বিদেশত পঢ়িবলৈ গৈ উধাও হোৱা গিৰিয়েক নিজক লৈ ব্যস্ত হৈ পৰা ভাই ককাই বন্ধুত্বৰ দাবীলৈ আগুৱাই ৰূপচন্দ্ৰ আৰু ঠাকুৰ আৰু যশোবন্ত দুয়ো নয়ন খজল হৈ আহিল উৰ্মিলাৰ। তাইৰ পিতৃ মাতৃ সৎ আছিল, এক কুসংস্কৃত পৰিৱেশত তাই ডাঙৰ হৈছিল। নাই নাই, কি প্ৰয়োজন তাক পঠিয়াই দিয়াৰ? সঁচাকৈ কিজানি এই ৰুক্ষ মহানগৰত তাই সোণ বিচাৰি পাইছে? সি মুখ হাত ধুলে, আগেয়ে থোৱা ঠাইত নিজৰ কাপোৰ কানি পৰিপাটিকৈ থলে। কোঠাবোৰ নিৰীক্ষণ কৰি সি যেন হুমুনিয়াহ কাঢ়ি উঠিল। আপুনি ঘৰ দুৱাৰ পৰিষ্কাৰ কৰিবলৈ চাগৈ এৰিয়েই দিছিল? আপোন মনেৰে সি ঘৰ দুৱাৰৰ ধূলি বালি গুচাবলৈ আৰম্ভ কৰি দিলে। দুয়োৰো মাজত গঢ়ি উঠা সেই অদৃশ্য প্ৰাচীৰখন কিন্তু একেভাৱেই থাকিল। দিল্লীৰ এই অবতৰীয়া বৰষুণ তিনিদিনলৈ চলিল। এই তিনিদিন উৰ্মিলাৰ খবৰ ল'বলৈ অৱশ্যে কোনো নাহিল। গোটেই দিনটো কিতাপ পঢ়া আৰু গধূলি সময়ত বেলকনিত বহি ৰৌচনাৰা বাগিচাৰ পৰা পাখি লগা গধুৰ গধুৰ কাপোৰৰ টোপোলাৰ দৰে মন্থৰ গতিৰে উৰি যোৱা বাদুলিবোৰ চোৱা আৰু এক প্ৰকাৰ শ্মশানৰ ৰূপ ধাৰণ কৰা চিন্তা সাম্ৰাজ্যত টহল দি ফুৰা, এই আছিল তাইৰ কাম। সি মাজে মাজে ওচৰত আহি থিয় হৈছিল। তাইৰ ভাতৰ সময়, তাইৰ চাহৰ সময়, সকলো কথাই সি জানিছিল। উৎসাহেৰে সি কৈছিল এইবাৰ সি পৰীক্ষাত সকলোকে চমক লগাই দিব। চতুৰ্থ দিনা তাক কিছু অধৈৰ্য দেখা গ'ল। এই চতুৰ্থ দিনাও এই অবতৰীয়া বৰষুণে দিল্লী চহৰক পংগু কৰি ৰাখিছিল। এটা সময়ত যেতিয়া ৰৌচনাৰা বাগিচাৰ বাদুলিবোৰে উৰিবলৈ আৰম্ভ কৰিলে ঠিক তেতিয়াই সি কপকপাই বাহিৰৰ বেলকনিলৈ ওলাই আহিল। ৰুক্ষ কণ্ঠেৰে সি ক'লে, নিগমবোধত বাস কৰা আমাৰ হৰিজনৰ ল'ৰাকেইটাৰ হিন্দী শিকাবলৈ অহা বিষ্ণু প্ৰভাকৰক মাৰি হাড় ভাঙি দিব খুজিছিল। চিঞৰি উঠিল উৰ্মিলাই, হৰি হৰি, কি কৰিলে সেই নিৰীহ মানুহটোৱে তহঁতৰ? নিৰক্ষৰৰ মাজত সি দেৱতাৰ দৰে কাম কৰা নাইনি? বেচাৰাৰ সেই ক্ষয় যোৱা জোতা, শতচিহ্ন, খদ্দৰৰ সাজ নিস্বাৰ্থ সেৱা নহয়নে এয়া? জগন্নাথে এক প্ৰকাৰ গৰ্জন কৰি উঠিল। টাৰ্কমেন গেট আৰু নাজাফগড়ত সি পঢ়ুৱাই যোৱা ল'ৰাবোৰে এতিয়াও কাম বিচাৰি ঘূৰমুটিয়াই ফুৰিছে, হাতত সিহঁতৰ ৰাষ্ট্ৰভাষা পাছ কৰাৰ প্ৰমাণ পত্ৰ। তাৰ নাকৰ পাতি দুটা ফুটি উঠিল। বিৰিহুপি কলা কৰা উৰ্দুটা এই সময়ত অত্যন্ত কুৎসিত দেখা গ'ল। নিচুপ হৈ ৰ'ল উৰ্মিলা।
এৰা কি বা উত্তৰ দিব তাই। এইখিনি সময়তো কোনো উত্তৰ পোৱা নাযায়। উৰ্মিলাৰ ভাৱ হ'ল সি যেন এটা ভয়ংকৰ পুৰুষৰ ৰূপ ধাৰণ কৰি কোঠাৰ মাজত দপ্তপাই ফুৰিব ধৰিছে। বিস্ময়কৰ, বিস্ময়কৰ। সি আকৌ ক'লে, এই তিনিদিন আপুনি ঘৰৰ ভিতৰত সোমাই আছে, কোনো অহা নাই আপোনাক খংগ দিবলৈ। বৰ বেয়া কথা হৈছে নহয়নে? কি কয় সি? ওচ চেপিলে গাখীৰ লোৱা এই ফুকলীয়া বালকটোৱে আজি অভিজ্ঞ মানুহৰ দৰে কিয় কথা কয়? দিল্লীৰ নিগমবোধত সি শিক্ষা পাই আহিল নেকি বাৰু? এৰা সেই ৰহস্যময় নিগমবোধ। গধূলি এটা সময়ত সি অন্তৰ্ধান হৈ পৰিল। ৰাতিয়ে পৰলৈ সি উভতি নহা বাবে উৰ্মিলা কিছু অধৈৰ্য হৈ পৰিল। চটৰ ওপৰলৈ উঠি গ'ল তাই। কিনকিনীয়া বৰষুণ, ষ্ট্ৰীট লাইটবোৰক এতিয়া বৃদ্ধৰ চানি পৰা চকুৰ দৰে দেখা গৈছে। ৰৌচনৰা বাগিচাৰ বাদুলি জাকে এইখিনি সময়ত আকাশ চানি ধৰিছে। সিহঁতক একোচপৰা ডাৱৰৰ দৰে দেখা গৈছে। এয়া যেনে ভয়াৱহ পৰিৱেশ। হঠাৎ উৰ্মিলাৰ চকুত পৰিল দুটি ছায়া মূৰ্তি। পাৰ্কৰ আলিকেকুৰিটো পাৰ হৈ সিহঁতে এইপিনেই আগুৱাই আহিছে। এই ৰাজালীৰ বুকুত আৰু কোনো নাই, মাথো এই দুটি ছায়া মূৰ্তি। উৰ্মিলা চটৰ প্ৰাতললৈ নামি আহিল। দুৱাৰত টোকৰ পৰিল। দুৱাৰ খুলি উৰ্মিলা আৰ্তনাদ কৰি উঠিল। দুৱাৰৰ ওচৰত অংকৰ গৱেষক যশৱন্ত থিয় হৈ গাৰ ৰেইনকোটটো খোলাৰ যো জা কৰিছে। আৰু এয়া জগন্নাথ, উঠত পিৰিৰ গোন্ধ। আগবাঢ়ি সেই জগন্নাথে ক'লে, নিগমবোধত ঘূৰি ফুৰোঁতে মই যশৱন্ত চাহাবক লগ পাইছিলোঁ। আজি মই কয়দী ধৰাৰ দৰে ধৰি আনিছোঁ যাতে আৰু পলাব নোৱাৰে। ক'লোঁ এই তিনিদিন আপুনি ভূতৰ দৰে বহি আছে। শুনক, আপুনি মজা কৰক, আপুনি ফূৰ্তি কৰক, এই চিৰিত বহি পহৰা দি থাকিম। মাত্ৰ যাবৰ সময়ত আপোনাৰ ওচৰলৈ অহা পুৰুষবোৰে মোৰ ভঙা টিং এটাত দুই এটি টকা শিকি ঢালি থৈ যাব লাগিব। মই চিৰিত বহি পহৰা দি থাকিম কিন্তু।